Alô, começando. Alguém não, o galera viu. Começando, não lembra? Não. ভোগালী বিহু কেনেকুৱা জলপান শুনিছে ঢেঁকীটো দেখুৱাম কিছুমান বস্তুৰ নাম নাজানে অংশৰ যেনে ধৰি লওক কটৰাটো কোনটো কয় মলুৱা বাৰী কি কয় সেইটো চিনি নাপায় না সেইখিনি দেখুৱাম মানে আপুনি এয়া আমাৰ উষ্মা ধুনীয়াকে সেই চাউল ভাজি আছে ন এয়া চাউলে কি হ'বগৈ পিছত জলপান সান্দহ হ'ব বা কেনেকুৱা আহিছে ঢেঁকী দি আছে পুৱা ঢেঁকী দি আছে দেই এইকেইজনী পা জলপান খাব পাম বুলি ঢেঁকী দি আছে ইয়াতে যে এয়া দেখিছা পুৰা জলপান খাব পাম বুলি ঢেঁকী দি আছে এইজনীতো বিয়াত ঘূটাও বিয়াত ঘূট এয়া দেখিছা জলপান লৈ খতম বাই বাই টাটা গুড বাই গয়া মাহী বিহু লাগিছে নে নাই মাহী বিহু লাগিছে বিহু লাগিছে বা ইমান ধুনীয়াকে কৈছে শুদ্ধকে কৈছে দে বিহু লাগিছে বোলে এতিয়া এই সান্দহ শুনাত পৰা ব্যস্ত হৈ আছে কেইটা বজাৰ পৰা শুনি আছে মাহী চাৰিটা বজাৰ পৰা ইমান ৰাতিপুৱাই ভুলি বা ঢেঁকী কোনে কোনে দি আছে এইফালে চাহ খাই আছে পূৰা একদম পূৰা চাহ খাই আছে এতিয়া মই সুধিম মানে এই ঢেঁকীটো সমাজৰ পৰা নাইকিয়া হৈ গৈছে প্ৰায় নাইকিয়া হৈ গৈছে বহুতৰ ঘৰতে ঢেঁকী নাই এতিয়া মানে এই ঢেঁকীটো কি কি অংশ আছে অংশকেইটা মই সুধিম মাহীয়ে জানে নে নাজানে চা মাহী এইটো যে এইটো যে ইয়াক এই কিবা খালকোপা যে এতিয়া কুন্দি আছে যে সেইটো কি কয় কুপুলি হা কুপুলি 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 কয় কুপুলি কয় তাৰপিছত এইডাল এইডাল বাঁহৰ এইডাল কি কয় থোৱা অঁ সেইডাল বোলে কুপুলি কয় সেইডাল থোৱা বুলি কয় বোলে তাৰপিছত আকৌ এইয়া এইডাল কি লাগি আছে কিবা লোহা এডাল লাগি আছে নহয় খুপুলিটো থাওৱা এডাল থাওৱা থাওৱা কয় অঁ তাৰপিছত আকৌ এইয়া আকৌ ফালে এই দুডাল বাঁহ দুডাল কি বাঁহ এইডাল কটোৱা বাৰী অঁ সেই দুডাল কটোৱা বাৰী তাৰপিছত এই দুডাল এয়া সৰু দুডাল কটোৱা ভণ্টি কিবা কবি না কদে কিবা এটা কদে ৰাইজক কিবা এটা কচোন চবকে ভোগালী বিহু শুভেচ্ছা জনালো কওক দে কওক না কদে কনো ক সমৰাইজ ভোগালী উপলক্ষে আমি সান্দহ শুনিছোঁ আৰু কচু আলু গাটো আলু খান্দিছোঁ ৰাইজ সকলোকে ভোগালী বিহু উপলক্ষে এই সান্দহ শুনা জেগাত থাকি সকলোকে নমস্কাৰ কৰিছোঁ বেয়া নাপাব শুভেচ্ছা জনালোঁ জীৱন গুটি পুৰা খাই আছে দেই জীৱন গুটি বা এই কি খাইছ জলপান চাহ এইটো জলপান কয় চাহ কয় চাহো খাইছ বা চাহো খাইছে জলপান চব খাইছে দেই এয়াই আমাৰ ঘৰ দে আপোনালোকক দেখিছে দেই আমাৰ ঘৰটো এইটো এইটো ভাঙা চিঙা ঘৰ বেয়া নাপাবি আৰু এইটোৱে আমাৰ ঘৰ একে ৰাতিপুৱাই ৰাতিপুৱাই
ভিডিওটো আৰম্ভ কৰি দিছোঁ তাৰপিছত আপোনালোকেতো চালেই দিয়া হয় তাৰপিছত এই মাহীয়ে ক'লে এইটো যিটো সৰু এইটো এইটো যে এইটো যে দিছে এইটো বোলে দেখুৱাই দিছোঁ দেই আপোনালোকক এটা দেখুৱাইছোঁ এইটো মানে সুবলি বুলি কোৱা সুবলি আমাৰ মাহীয়ে সুবলি কৈছে আৰু কোৱা ভাষা যে হয় সুবলি কৈছে তাৰপিছত এইটো ঢেঁকীত খুৰা এইটো মই ঢেঁকী থোৰা তাৰপিছত এইটো হৈছে কটৰা এইডালক কয় মলুৱাবাৰী এইডালক মলুৱাবাৰী বুলি কয় এইটো ঢেঁকী নেচ এইডাল ঢেঁকী নেচ বুলি কয় আমাৰ এইকেইজনী পূৰা ঢেঁকী দি একদম চাহ খাই আছে জলপান শুনি আছে পাৰ্বতী দেখ কওক কিবা এটা কোৱা মই জলপান খাই আছো চাহ দি সকলোকে ভোগালী বিহু শুভেচ্ছা জনালো বুলি কয় এইফালে আমাৰ এইজনী লাজতী উষ্মা পাত আহিছে উষ্মা পাত এইখনে হৈছে আমাৰ ঢেঁকীশাল এয়া আহি আছে আমাৰ পোৱালি ঢেৰ দেই এয়া কাজিয়া লাগি আছে পুৰা খায়কে ককায়কে ইঞ্জিনিয়াৰ হাল কাজিয়া লাগি আছে এয়া ইঞ্জিনিয়াৰ কি তুমি দেখি নহ'ব নহয় নহ'ব এইটো কেনেকৈ হ'ব তো আপোনালোকক এইটো মানে কি চেগতে একদম জলপান খুন্দা ঠাইৰ পৰা সকলোকে ভোগালী বিহু শুভেচ্ছা জনালোঁ দেই বহুত বহুত শুভেচ্ছা জনালোঁ মানে বিহুটো সকলোৱে ভালে ভালে পাৰ হওক ন মাহি কিবা কবি না কলপান ভাজি ভাজি চাই লাগি গৈছে এতিয়া কিবা এটা কম চবকে ভোগালী বিহু শুভেচ্ছা জনালোঁ ক সকলোলৈকে ভোগালী বিহু শুভেচ্ছা জনালোঁ কম সকলোকে ভোগালী বিহু শুভেচ্ছা জনালোঁ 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 জনালোঁ